চক নির্বাচন ইতিমধ্যে ছমাহ হৈ গল, নির্বাচন হোৱা নাই। আৰু এই সময়ত COVID-19ৰ যিটো পৰিৱেশ, সেইটো যদি খাম কাটিছে, গভৰ্ণমেণ্টে যদি ভাবে এইটো মেনেজেবল হৈছে, তো আমি বিচাৰিম কি অতি শীঘ্ৰে নির্বাচন হ'ব লাগে। আৰু এই অঞ্চলত ৰাইজে এটা গণতান্ত্ৰিক চৰকাৰ সদায় বিচাৰে, গভৰ্ণৰ শাসন চলি আছে। এই সময়ত ৰাইজে যিহেতু COVID-19ৰ এটা পৰিৱেশ আছে, সেইকাৰণে চবে বাট চাই আছে কি গভৰ্ণৰ শাসনৰ সময়তো আমাৰ কিছুমান সমস্যাবিলাক সমাধান হওক। আৰু বিশেষকৈ ইয়াত যিটো দুৰ্নীতি ভ্ৰষ্টাচাৰী এটা শাসন চলিছিল গভৰ্ণৰ শাসনৰ সময়ত, এই প্ৰশাসনটো অলপ নিকা আৰু স্বচ্ছ কৰিব পৰা কিছু কাম হওক, সেইটো ৰাইজে বিচাৰি আছে। আৰু ইয়াৰ লগে লগে আমি বিচাৰিছোঁ কি যিমান শীঘ্ৰে পাৰে নিৰ্বাচন অনুষ্ঠিত কৰিব লাগে। কিন্তু আমি দেখিবলৈ পাইছোঁ যে যোৱা এপ্ৰিল মাহত যিটো নিৰ্বাচন হ'ব লাগিছিলে, সেই নিৰ্বাচনৰ আগে আগে, যদিও সেই সময়ত মানে ক'ভিডৰ পেচেণ্ট বা ক'ভিড কেছ ইমান অসমত হোৱা নাছিল, ইলেকশ্যনত হাৰি যাব বুলি BPF-এ ইয়াত ষড়যন্ত্ৰ কৰি নিৰ্বাচনটো পিছুৱাই দিলে। আৰু এতিয়াও BPF-এ উঠি পৰি লাগি আছে কি নিৰ্বাচনটো হ'ব নালাগে, কাৰণ তেখেতসকলৰে চৰকাৰ এতিয়া। ইফালে BPF-ৰ নেতাবিলাকে কৈছে নিৰ্বাচন হ'ব লাগে, আনফালেদি এই BPF-ৰ যিটো মন্ত্ৰী, তেখেতসকলে আজি চৰকাৰত থাকি নিৰ্বাচন পিছুৱাৰ কাৰণে এই ষড়যন্ত্ৰবিলাক কৰি আছে। গতিকে আমি উন্নয়ন বিচাৰোঁ, দুৰ্নীতি ভ্ৰষ্টাচাৰ বন্ধ হওক। BPF-এ ভয় কৰিছে, আজিৰ পৰা ছমাহৰ আগতে ভয় কৰিছিলে নিৰ্বাচন হ'লে হাৰি যাব, আৰু আজিও ভয় কৰি আছে কি নিৰ্বাচন হ'লে তেখেতসকলে এখনো আসন নাপাব, UPPL-ৰ চৰকাৰ হ'ব। আৰু UPPL-ৰ চৰকাৰ হোৱাৰ লগে লগে যিবিলাক দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিছে, ৰাইজৰ আয়ুৰ ঘৰ জব কাৰ্ডৰ পইচা খাইছে, সেই মানুহবিলাক চব জেলত যাব লাগিব, এইটো ভয় কৰি BPF-এ নিৰ্বাচনটো পিছুৱাই আছে আৰু আমি নিৰ্বাচন হোৱাটো বিচাৰোঁ। আচলতে BJP-য়ে ষড়যন্ত্ৰ কৰিছে নে BPF-এ কি কৰিছে? চাওক, চৰকাৰ চলি আছে। আজি BPF-ৰ মন্ত্ৰীয়ে কৈছে ইয়াতে চন্দন ব্ৰহ্ম নিৰ্বাচন হ'ব অক্টোবৰত, আনপিনে নিৰ্বাচন যদি নহয় তেখেতসকলে কি কাম কৰি আছে? আজি কেবিনেট মন্ত্ৰী হিচাপে তেখেতসকলৰ কথাটোতো আমি বিশ্বাস কৰিব লাগিব। নিৰ্বাচন হ'ব বুলি কৈছে, নিৰ্বাচন নহয় বুলি কৈছে, ইফালে BPF-ৰ চৰকাৰ চলি আছে, তো ষড়যন্ত্ৰটোতো স্পষ্ট হৈ গৈছে। তো 35 লাখ মানুহক সদায় যোৱা 17 বছৰে ঠগাই আহিছে, এইটো দিম সিটো দিম বুলি দিয়া নাই। আজি শুনি পেলাই আচৰিত হৈছোঁ, কোকলাবাৰী সমষ্টিৰ আছিলোঁ মই, কি যিবিলাক কম্বল দিছে সেই কম্বলৰ পৰাও 60 টকা লৈছে মানুহৰ পৰা, যিটো আঁঠুৱা দিছে সেই চৰকাৰী আঁঠুৱা তাৰ পৰাও বোলে 35 টকা দিছে। চ' ইমান নিকৃষ্ট তললৈকে ৰাজনীতি কৰিছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। সেইকাৰণে UPPL দল হিচাপে আমিতো বিচাৰিম নিৰ্বাচন হওক, আৰু অতি শীঘ্ৰে এই দুৰ্নীতি ভ্ৰষ্টাচাৰ যিটো দল, এইটো এই আমাৰ কি BTR-ৰ পৰা বিদায় দিব লাগে। মানে অতি শীঘ্ৰে নিৰ্বাচন হওক আপোনালোকে বিচাৰে? আমি বিচাৰোঁ। আৰু যিটো মানে কেন্দ্ৰীয় চৰকাৰে যি মানে কৈছে যে BTR চুক্তি মানে অতি শীঘ্ৰে মানে কিবা কৰিব, কি প্ৰতিক্ৰিয়া? সেইটোতো আমি বিচাৰোঁ, আমি ধন্যবাদ দিছোঁ কেন্দ্ৰ চৰকাৰক, ৰাজ্য চৰকাৰক, কি যোৱা কালি যিটো মিটিং হ'ল, এই মিটিঙত এমাহৰ ভিতৰতে শীঘ্ৰে BTR একৰ্ডত চুক্তিত যিবিলাক দফা আছে ৰূপায়ণ কৰিব লাগে বুলি কৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে, আমি ধন্যবাদ জনাইছোঁ। কাৰণ BTR একৰ্ডত যিবিলাক আছে সেইটো যদি আখৰে আখৰে ৰূপায়ণ হয়, আমাৰ অঞ্চলটো উত্তৰ পূৰ্বাঞ্চলৰ সকলো ৰাজ্যতকৈ চবচে এটা হাই ষ্টেটাছত যাব। কাৰণ কোনো এটা ৰাজ্যত তেনেকুৱা 3-4 ইউনিভাৰ্চিটি নাই, তেনেখন NIT নাই, তেনেকুৱা 2-3 হস্পিটেল মেডিকেল কলেজ নাই, চব যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠানবিলাক যদি স্থাপন হৈ যায় আমাৰ অঞ্চলটো বহুত আগবাঢ়ি যাব, আৰু অৰ্থনীতি উন্নয়নৰ কাৰণে যথেষ্ট সুবিধা পাব। তো সেইকাৰণে একৰ্ডটো অতি শীঘ্ৰে ইমপ্লিমেণ্ট হ'ব লাগে, সেইটো আমি বিচাৰোঁ। আৰু চৰকাৰে কোৱাৰ নিচিনা এমাহৰ ভিতৰত যাতে মেক্সিমাম আমাৰ দফাবিলাক ইমপ্লিমেণ্ট।